জুনমণিৰ মৃত্যুৰ 10 দিন উকলিল এই মুহূৰ্তলৈকে আৰম্ভ হোৱা নাই CBI তদন্ত CIDয়ে চলাই আছে তদন্ত জালত পৰিছে পুঠি খলিহনা খাৰি গৈছে ৰৌ বৰালি জুনমণিৰ মৃত্যুৰ ৰহস্য ফাদিল হ'বনে নে ৰহস্য হৈয়ে ৰ'ব বিগত 15 মেত এক পথ দুৰ্ঘটনাত ৰহস্যজনকভাৱে মৃত্যু হৈছিল SI জুনমণিৰ আভাৰ কিন্তু সেই মৃত্যু সহজভাৱে ল'ব পৰা নাছিল অসমবাসীয়ে কিয়নো মৃত্যুৰ পাছত জুনমণিৰ মাতৃৰ ভাষ্য ভাইৰেল ফোন কল স্বাস্থ্যকৰ্মীৰ ভাষ্যই সলনি কৰিছিল দৃশ্যপট পৰিণতিত সেই দুৰ্ঘটনাক সন্দেহৰ চকুৰে চাইছিল সচেতন মহলে সাধাৰণ লোকৰ মনত সৃষ্টি হৈছিল ৰহস্য কিন্তু সেই ৰহস্য আজিও ৰহস্য হৈয়ে থাকিল জুনমণিৰ মৃত্যুৰ পাছতে আৰক্ষীত বৃহৎ ৰদ বদল হ'ল তদন্তৰ দায়িত্ব দিয়া হ'ল CIDক CIDৰ তদন্তৰ মাজতে জালত পৰিল পুথি খলিহনা কিন্তু সাৰি গ'ল ৰৌ বৰালি কোনো শাস্তিৰ সন্মুখীন নহ'ল SP লীনা দলে অৱশেষত আৰক্ষী সঞ্চালক প্ৰধান GP সিঙে সংবাদমেল যোগে জুনমণিৰ মৃত্যুৰ তদন্ত CBIক দিয়া হ'ব বুলি ঘোষণা কৰিলে DGPৰ ঘোষণাত সকলোৱে আশ্বস্ত হ'ল যদিও CBI তদন্ত ঘোষণাৰ 7 দিন হ'ল এই পৰ্যন্ত আৰম্ভ হোৱা নাই CBIৰ তদন্ত গতিকে সাধাৰণ লোকৰ মাজত প্ৰশ্নৰ সৃষ্টি হৈছে সঁচাকৈ জুনমণিৰ মৃত্যুৰ তদন্তৰ গোচৰ CBIক দিয়া হৈছেনে কিন্তু এই পৰ্যন্ত ৰাজহুৱা কৰা নাই CBIক তদন্তৰ নিৰ্দেশ দিয়া পত্ৰ ইয়াকে লৈ সন্দেহ প্ৰকাশ কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই জুনমণি ৰাভাৰ যিটো কাণ্ড হ'ল এই কাণ্ডত আজিৰ পৰা বোধ কৰোঁ 5-6 দিন আগত DGP মহোদয়ে ক'লে যে মই প্ৰেছ কনফাৰেঞ্চ কৰি আছোঁ আবেলিৰ ভিতৰত নটিফিকেশ্যন ওলাব প্ৰচেছ কমপ্লিট হ'ব CBIক দিয়া হ'ব কিন্তু এতিয়ালৈকে মই যিমান দূৰ খবৰ পাওঁ CBIক দিবলৈ যি গৃহ বিভাগৰ পৰা নটিফিকেশ্যন লাগে সেই নটিফিকেশ্যনখন এতিয়াও ওলোৱা নাই আৰু জাষ্ট এটা উত্তেজনা প্ৰশমিত কৰিবলৈ যিটো অসম বিধানসভাতো বহু সময়ত কৈ দিয়া হয় যে আমি তদন্ত কৰিছোঁ আমুকৰ যোগেদি তদন্ত কৰিছোঁ তামুকৰ যোগেদি তদন্ত কৰিছোঁ এই ক্ষেত্ৰতো এতিয়ালৈকে তেনেকুৱা এটা ব্যৱস্থাই লোৱা হৈছে নেকি ৰাইজৰ ক্ষোভ কমাবলৈ মোৰ এইটো চৰকাৰৰ প্ৰতি প্ৰশ্ন আৰু তাৎক্ষণিকভাৱে CBIক এই দায়িত্ব দিবলৈ মই দাবী জনাইছোঁ ইপিনে জুনমণিৰ ন্যায়ৰ অপেক্ষাত আছে মাতৃ জুনমণিৰ ন্যায়ৰ দাবীত প্ৰতিবাদ মুখৰ হৈছে একাংশ দল সংগঠন ইতিমধ্যে আমি বাৰে বাৰে কৈ আহি আছোঁ অসম চৰকাৰক গৃহ দায়িত্বত থকা ডক্টৰ হেমন্ত বিশ্ব শৰ্মাসকলক কৈছোঁ যে লীলা দলক এতিয়াও কিয় এৰেষ্ট কৰা হোৱা নাই আমি বাৰে বাৰে প্ৰতিটো আজি 8 দিন হৈ গ'ল 8 দিন হোৱাৰ পিছতো অসম চৰকাৰে সৰু সুৰা যিবিলাক কৰাত দোষী কৰায়ত্ব কৰি তেওঁলোকে একেদিনে ধৰিব পাৰে যিটো লীনা দলৈ সেই মাকে এজাহাৰ দিয়াৰ পিছতো তেওঁৰ নামটো উল্লেখ কৰা দিয়াৰ পিছতো তেওঁ কিয় বেলেগৰ তেওঁৰ CIDৰ বা আমাৰ CBI তদন্ত কিয় বিচাৰি আছে এতিয়া আমি বুজি পোৱা নাই তেওঁ যিহেতু মাকে নিজে সাক্ষী এই কথাখিনি আজিৰ তাৰিখত আচৰিত পাইছোঁ আমি যে লীনা দলৰ নেতৃত্বত তাক মৰা হ'ল এই কথাখিনি অসমৰ ৰাইজে সৰ্বত্ৰেই লীনা দলক এৰেষ্ট কৰিব লাগে বুলি পেলাই কৈছে আৰু ৰুণা নিয়োগ সৰ্বত্ৰে হত্যাকাৰীৰ এটা ষড়যন্ত্ৰ লিপ্ত হৈছে বুলি পেলাই সকলোৱে কৈছে আমি এই কথাখিনি স্পষ্টকৈ আমি কৈছোঁ অসমৰ ৰাইজে স্পষ্টকৈ কৈছে সংবাদ মহলে অসমৰ গোটেই সংবাদ মহলে স্পষ্টকৈ কৈছে আজিলৈকে লীনা দলক এৰেষ্ট কৰিব পৰা নাই এতিয়া অসমবাসীৰ মাজত এটাই প্ৰশ্ন ন্যায় পাবনে জুনমণিয়ে নে মৃত্যুৰ ৰহস্য ৰহস্য হৈয়ে ৰ'ব ব্যুৰ' ৰিপৰ্ট এন ডি নিউজ